হেল্ল' এভৰি ওৱান, জব এডুকেশ্যন চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। ইতিমধ্যে ফুড ডিপাৰ্টমেণ্ট ৰিকুৱাৰমেণ্টৰ ফালৰ পৰা গ্ৰেড ফ'ৰ ভেকেঞ্চি ওলাইছে, য'ত আপোনালোকক কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, কোনো ধৰণৰ এক্সাম দিব নালাগে, আৰু লগতে আপোনালোকৰ দৰমহাটো 18,000 পৰা 39,000 টকালৈকে দিছে, আৰু লগতে 8% আপোনালোকে নিশ্চয়ৰূপে এপ্লাই কৰিব পাৰিব। লগতে অল ইণ্ডিয়া কেণ্ডিডেট এপ্লাই কৰিব পাৰিব এইখিনি পোষ্টৰ কাৰণে। এতিয়া মেইন কথাটো হ'ল, আপোনালোকে ইয়াতে ইম্পৰ্টেণ্ট দিব লাগিব 8% বিচাৰিছে, লগতে আপোনালোকৰ ইয়াতে কি বিচাৰিছে, ৱৰ্কিং নলেজ অফ মিজো লেংগুৱেজ, অৰ্থাৎ মিজো লেংগুৱেজ আপোনালোকে জানিব পাৰিব, এটলিষ্ট মিডল স্কুল ষ্টেণ্ডাৰ্ড লেভেললৈকে আপোনালোকে জানিলেও হ'ব বুলি ইয়াতে উল্লেখ কৰিছে। যিসকলে জানে তেওঁলোকেও এপ্লাই কৰিব, আৰু লগতে ইয়াতে 50% অফ লেভেল 01 ইন দ্য পে মেট্ৰিক্সটো আপোনালোকৰ 17,400ৰ পৰা 38,600 এনেধৰণে উল্লেখ কৰিছে। যিহেতু অফিচিয়েল নটিফিকেশ্যনখন দেখুওৱাটো অত্যন্ত গুৰুত্বপূৰ্ণ হয়, সকলোৱে নহ'লে অলপ ফেক বুলি ভাবে, এইখিনি আপোনালোকৰ মাজত দেখুৱাই দিছোঁ। আৰু লগতে এপ্লিকেশ্যন আপোনালোকে ইয়াতে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে সম্পূৰ্ণ তাৰিখটো ইয়াতে উল্লেখ কৰিছে, আৰু যিসকলে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে এপ্লাই কৰিব। ইয়াতে সম্পূৰ্ণৰূপে আপোনালোকৰ তাৰিখটো দি দিছে, কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈ লাষ্ট ডেট হয়, আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ মাজত 3/10/2022ৰ পৰা 4/11/2022লৈকে ডেটটো আছে। লগতে আপোনালোকৰ যিটো এড্ৰেছ হয়, এড্ৰেছটো আপোনালোকে পঠিয়াব লাগিব। ইয়াতে সকলোখিনি এড্ৰেছটো ইয়াতে উল্লেখ কৰি দিছে, আপোনালোকক ক'ত পঠিয়াব লাগিব, আৰু লগতে ফৰ্মেটটো ইয়াতে আছে। আপোনালোকৰ যদি অফিচিয়েল নটিফিকেশ্যনখন লাগে, নিশ্চয়ৰূপে আমাৰ হোৱাটছএপ গ্ৰুপটোত মেছেজ কৰিব এক্সট্ৰাকৈ মোলৈ, আৰু লগতে আপোনালোকৰ মাজত মই এইখন দি দিম, য'ত আপোনালোকৰ ফৰ্মেট ফাইলত দি থৈ দিছে। ইয়াতে আপোনালোকে এপ্লাই কৰি পোষ্ট অফিচৰ দ্বাৰা আপোনালোকে ডিক্লেৰেশ্যনখন এখন দিব লাগিব, আৰু ডিক্লেৰেশ্যনটো সম্পূৰ্ণৰূপে আপোনালোকে দিব লাগিব, আৰু লগতে 8% আবেদন কৰিব পাৰিব। আৰু লগতে এটা কথা, আৰু বয়সৰ সময়সীমাটো যিহেতু 18 বছৰৰ পৰা 35 বছৰ বয়সলৈকে দিছে, আৰু লগতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। 8% আবেদন কৰিব পাৰিব। অল টোটেল পোষ্ট আছে, টোটেল ভেকেঞ্চি 30 পোষ্ট, আৰু লগতে ইয়াতে আপোনালোকৰ সকলোখিনি মেনশ্যন কৰি দিছে। আপোনালোকৰ যদি অফিচিয়েল নটিফিকেশ্যনখন অথবা এপ্লিকেশ্যন ফৰ্মখন লাগে, নিশ্চয়ৰূপে কমেণ্ট কৰিব, যিহেতু 3 অক্টোবৰৰ পৰা 4 অক্টোবৰলৈ লাষ্ট ডেট আছে। আৰু লগতে যদি আপোনালোকে মিজো লেংগুৱেজটো অলপ হ'লেও জানে, অৰ্থাৎ তাত বেছিৰূপে বিচৰা নাই, মিজো লেংগুৱেজটো যদি আপুনি অলপ হ'লেও জানে, যিটো আপোনালোকে স্কুল এটা দিছিলে মিডল স্কুল এনেধৰণে আপোনালোকে দিছিলে, সিমানখিনিলৈকে যদি আপোনালোকৰ অভিজ্ঞতাটো আছে মিজো লেংগুৱেজৰ 8% নিশ্চয়ৰূপে এপ্লাই কৰিব। আৰু লগতে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আৰু আপোনালোকক আপডেট দিলোঁ, যিটো আপোনালোকৰ বহুতে এপ্লাই কৰিব ইচ্ছা থাকে, সেইকাৰণে আপোনালোকৰ মাজত ভিডিঅ' জনোৱা হ'ল।